কামাখ্যা শক্তিপীঠত সদায় সন্ধিয়া এই ধৰনেৰ ভব্য আৰতি হয়। আজি আপোনালোক হেয়া আৰতি দেখাব গৈ আছো আৰু হেয়া আৰতিত মাক যি সাকিৰে মানে আৰতি দিয়া হয় সেই সাকিৰ পৰা আশীৰ্বাদ লব পাৰি। আৰু লগতে এই ধৰণে গধুলি মাক দিনটো দিয়া হেন্দুৰ শৃঙ্গাৰ চুৰ্ণী সমূহ প্ৰসাদ হিচাপে বাহিৰত উলিয়াই দিয়া হয়, ভক্তসকলে লৈ আনিব পাৰে। হেয়াও দেখাই আছো। এনেকৈ গধুলি আহিলে মানে এনেকুৱা বস্তুবিলাক পায় আৰু যে ভিডিও কম ধুনিয়াকে মাক আৰাধনা কৰিব পাৰি বাহিৰতে বহি। আৰু দেখাইছো বলক কিবা কি সন্ধিয়া কামাখ্যা শক্তিপীঠত মাৰ মন্দিৰৰ দৰ্জা বন্ধ হোৱাৰ পিছত সদায় ধুনীয়া আৰতি হয়। এই পিছলে শব্দ শুনি আছেনে? বলক আৰতি দেখাও আজি আপোনালোকক। আগতে ভিডিঅ' দিছিলোঁ এই বিষয়ে, আজি দেখিছোঁ আৰতি, হ'ব আপোনালোককো দেখাই আছোঁ। এই ধৰণে আৰতি সদায় হয়। এই ধৰণে বাহিৰত আৰতি কৰি থাকে আৰু ভিতৰত সেইফালে মন্দিৰৰ দৰ্জাও মানে ভক্তসকলৰ কাৰণে বন্ধ হৈছে, কিন্তু মন্দিৰৰ দৰ্জা বন্ধ হোৱাৰ আগতে মাক আৰতি দিব লাগে যে ভিতৰত মাৰ কাৰণেও আৰতি হৈ থাকে। আৰু সেয়া আৰতি আপোনালোকে যদি গৰ্ভগৃহৰ কাষত মানে থিয় হৈ থাকে শুনিব পাৰিব বাহিৰৰ পৰা। খুব ধুনীয়া পৰিৱেশ হয় মানে গধূলি। এই আৰতিত আমি বহিবও পাৰোঁ সুন্দৰকৈ। আৰু এই আৰতি সদায় সন্ধিয়া ৬মান বজাৰ পিছত হয়। আৰু আপোনালোকে যদি এই আৰতিত এনেকৈ বহি ধুনীয়াকৈ আৰতিত অংশগ্ৰহণ কৰিব বিচাৰিছে নহয়, তেতিয়াহ'লে কিন্তু সোনকালে যাব লাগিব। ৫টামান বজাতে গ'লে ধুনীয়াকৈ খালী ঠাই পাই বহিব পাৰি তাতে। আৰু আৰতি হোৱাৰ পিছত যি গছ চাকিৰে মাক ভিতৰত আৰতি দিয়া হয় সেই গছ চাকি এই ধৰণে দেওসকলে অকণমান মন্দিৰৰ ধৰক দৰ্জাখনৰ ওচৰলৈ লৈ আনে আৰু যাতে ভক্তসকলেও সেই চাকি গছৰ পৰা আশীৰ্বাদ ল'ব পাৰে। আৰু সেই ধৰণে আশীৰ্বাদ দিয়া হোৱাৰ পিছত তাত এই ধৰণে প্ৰসাদো দিয়া হয়। এই ধৰণে মিঠা প্ৰসাদ দিয়া হয় আৰু এয়া প্ৰসাদ কিন্তু গৰ্ভগৃহৰ ভিতৰৰ পৰাই আনা। আৰু এয়া যে আপোনালোকে দেখিছে @priya hindustani, এইটো মোৰে চেনেল, কিন্তু হিন্দী চেনেলটো মোৰ। সেই চেনেলটোৰ পৰা ক্লিপখিনি দিছিলোঁ কাৰণে এইখিনি লিখা আছে তাত, মানে এইটো বেলেগৰ চেনেলৰ ভিডিঅ' নহয়, মই সেইটোৱে ক'ব বিচাৰিছোঁ। আৰু সেইখিনি সময়তে মাৰ অন্যান্য প্ৰসাদ যেনেকুৱা ধৰক সেন্দুৰ, শৃংগাৰ, চুৰ্ণী যি মানে মাক দিনটো দিয়া হয় এই ধৰণে উলিয়াই দিয়া হয়। আৰতি হোৱাৰ পিছত এইখিনিও ভক্তসকলে প্ৰসাদ হিচাপে মানে লৈ নিব পাৰে ঘৰত। আৰু এয়া মাৰ প্ৰসাদ মুঠতে দিনটোত দুবাৰ উলিয়াই দিয়া হয়। এবাৰ যে দুপৰীয়া ১-১.৫মান বজাত মা কামাখ্যা শক্তিপীঠৰ দৰ্জা বন্ধ হয়, মাক যে ভোগ দিয়ে সেইখিনি সময়তো এই ধৰণে বাহিৰত উলিয়াই দিয়া হয়। সেই একে ঠাইতে উলিয়াই দিয়া হয়। কোনোবাই ইচ্ছা কৰিলে দুপৰীয়াও ল'ব পাৰে আৰু কোনোবাই যদি বোলে নহয় সন্ধিয়া যাম সন্ধিয়াও ল'ব পাৰে। আৰু মই এই ধৰণে দুপৰীয়া যাওঁতে এদিন মাক যে ফুলসমূহ দিয়া হয় ফুলসমূহ লৈ আনিছিলোঁ। এয়া ফুলেৰে কি কৰোঁ আপোনালোকক জনাই আছোঁ বাৰু অন্য এটা ভিডিঅ'ত। মুঠতে এই ধৰণে মাৰ প্ৰসাদ মানে ইচ্ছা কৰে যদি দিনটোৰ এবাৰ দুপৰীয়া আৰু গধূলি আৰতি হৈ থকাৰ সময়তো আনিব পাৰি। আৰু এটা আপোনালোকৰ বহুতে চাগে অম্বুবাচী বস্ত্ৰৰ লগতে মা কামাখ্যা সেন্দুৰৰ কথা শুনিছে। এয়া যে মই প্ৰসাদৰ সেন্দুৰৰ কথা কৈছোঁ, এয়া আমি সাধাৰণতে ঘৰত যি সেন্দুৰ ব্যৱহাৰ কৰোঁ সেয়া সেন্দুৰে সেয়া মাৰ চৰণত লগাই বা মাক ইয়নি পিঠত লগাই পেলাই সেনেকৈ লৈ অনা হয়। এয়া মানে সেই সাধাৰণ সেন্দুৰে। আৰু এবিধ আছে বিশেষ সেন্দুৰ। সেই সেন্দুৰবিধ যিসকলে কামাখ্যা মাৰ সাধনা কৰে তেওঁলোকে সেই সাধনাৰ দ্বাৰা সাধাৰণ সেন্দুৰতে মানে সাধনা কৰি আৰু মা কামাখ্যাৰ আশীৰ্বাদ আনে সেই সেন্দুৰখিনিত। সেয়া সেন্দুৰ বেলেগ। আৰু এয়া যি সেন্দুৰৰ কথা কৈছোঁ এই কিন্তু সাধাৰণ সেন্দুৰে আমি কিনি আনিও মাৰ ইয়নিৰ পিঠত লগাই গৰ্ভগৃহত গৈ সেয়া আমি ব্যৱহাৰ কৰিব পাৰোঁ। এই সাধাৰণ সেন্দুৰখিনিও যিখিনি আমি মাৰ ইয়নিৰ পিঠত লগাই আনি ব্যৱহাৰ কৰিব পাৰোঁ, এইখিনিও কিন্তু মাহাত্ম্য বহুত আছে। এতিয়া আপোনালোকে কমেণ্ট কৰি ক'বচোন মা কামাখ্যা শক্তিপীঠত যে এই ধৰণে আৰতি হয় সেয়া কথা আপোনালোকে জানিছিলেনে? আৰু এয়া যে প্ৰসাদৰ কথা ক'লোঁ এয়াও যে আনিব পাৰি ঘৰত এই ধৰণে সন্ধিয়া আৰু দুপৰীয়া পোৱা যায় প্ৰসাদ, এই বিষয়ে আপোনালোকে জানিছিলেনে? ক'ব বাৰু কমেণ্ট কৰি। আৰু মা কামাখ্যা শক্তিপীঠৰ এই চৌহদৰ ভিতৰতে আমি য'ত ধূপ চাকি জ্বলাওঁ মই ঠাইখিনি দেখাই দিছোঁ, আপোনালোকে ধৰিব পাৰিছে চাগে। এই ঠাইত যে এয়া মন্দিৰ আছে এয়া হৈছে মা শীতলা দেৱীৰ মন্দিৰ। বহুতে নাজানে এয়া মা শীতলা দেৱীৰ মন্দিৰ বুলি। এয়া বসন্ত হ'লে যে যিগৰাকী দেৱীক তাৰমানে ধৰক শৰাই আগবঢ়ায় সেয়া হৈছে মা শীতলা দেৱী। আৰু সন্ধিয়া এই ধৰণে গ'লে মা শীতলা দেৱী মন্দিৰৰ মানে ভিতৰৰ পৰাও ধৰক এই ধৰণে সেন্দুৰ, নাৰিকল প্ৰসাদ হিচাপে আনিব পাৰি। আমি সন্ধিয়া গ'লে প্ৰায় এই ধৰণে প্ৰসাদসমূহ আনো। আৰু মই এই ধৰণে আনি মই আমাৰ ৰিলেটিভসমূহকো মানে বিলাই দিওঁ। সেন্দুৰ, খাৰু, নাৰিকলে ধৰক চুৰ্ণি যি আনো মানে মই বেলেগকো বিলাই দিওঁ। মানে ধূলি সময়ত আহিলে পুনৰ প্ৰসাদ পাই মই নাৰিকল লৈ লৈছোঁ। এইখিনি মই দিয়া নহয়, কোনোবাই দি থৈ গৈছিলে। আৰু এনেকৈ গধূলি আহিলে মানে এনেকুৱা বস্তুবিলাক পায় আৰু যে ভিৰো কম ধুনীয়াকৈ মাক আৰাধনা কৰিব পাৰি বাহিৰতে বহি। আৰু দেখাইছোঁ বলক কিবা কিবি। আৰু এই ধৰণে আৰতি হৈ যোৱাৰ পিছত যেতিয়া সকলো লোক মানে ঘৰলৈ গুচি যায় তেতিয়া মন্দিৰৰ ক্যাম্পাস পুৰা খালি হৈ যায় সেইখিনি সময়ত মানে ভিতৰত থাকি আৰু বেছি ভাল লাগে কেতিয়াবা যদি আপোনালোকৰো এনেকুৱা হয় ধৰক আপোনালোকে কামাখ্যা শক্তিপীঠৰ ভিতৰত গৈ মাৰ দৰ্শন কৰিব পৰা নাই এনেকে ইভিনেকে ধৰক আপোনালোকে বোলে সন্ধিয়া 5টা 5:30 টাত আহিলে ইমান ধুনীয়াকৈ আৰতিত অংশগ্ৰহণ কৰিব পাৰিব আৰু ইতিমধ্যে মই দেখালুৱে আৰু মাৰ একদম চৰণত যিখিনি মানে ধৰক নৈবদ্য ফুল হেন্দুৰাদি ভক্তসকলে দিয়ে দিনটোত সেইখিনি উলিয়াই দিয়া হয় এবাৰ দুপৰীয়া উলিয়াই দিয়া হয় 1:30 মান বজাত আৰু এবাৰ এনেকে গধূলি মানে একদম যেতিয়া মন্দিৰ বন্ধ হৈ যায় উলিয়াই দিয়া হয় আৰু সেইখিনি ভক্তসকলে সুন্দৰকৈ লৈ যাব পাৰে খুব ধুনীয়া পৰিবেশ আৰু এইখিনি সময়ত আহিও বহুত বেছি ভাল লাগে এতিয়া মানে ভিৰ বহুত একদম কম আপোনালোকে দেখিছে মোৰ পিছফালে ভিৰ নাই ইমান ধুনীয়াকৈ বহিব পাৰি ইয়াতে মাৰ কিবা কামাখ্যা স্তোত্ৰম মই যে কৈছিল যোগিনী তন্ত্ৰত আছে সেয়া পাঠ কৰিব পাৰি কোনোবা যদি মন্ত্ৰ পাঠ কৰিব ইচ্ছা কৰিলে সেয়াও কৰিব পাৰে মেডিটেশনও কৰিব পাৰে মুঠতে ইভিনিং সময়তো আহি কামাখ্যা বহুত ভাল লাগে মনটো চৰি অনুভূতিৰ আশীৰ্বাদ হৈ যায় আৰু মনৰ ওপৰত এয়া আৰু আৰতি আৰম্ভ হৈছে এনেকৈ ধুনীয়াকৈ আৰতি হৈ থাকিব তাৰপিছত ভিতৰৰ পৰা একদম মাক আৰতি কৰা চাকি লৈ এনে সেই চাকিৰ পৰা ভক্তই আশীৰ্বাদ ল'ব পাৰে প্ৰসাদো দিয়ে এয়া আপোনালোকে কোনে কোনে এয়া সন্ধিয়াৰ আৰতিত আহি পাইছে ক'বচোন বাৰু কমেণ্ট কৰি মই অৱশ্যে আগতে এনেকুৱা ভিডিঅ' দিছিলোঁ ধুনীয়া আৰতি এয়া মই আপোনালোকক আগতেও কৈছোঁ যে মই মাৰ মন্দিৰলৈ আহিলে মা কামাখ্যা শক্তিপীঠলৈ আহিলে ভিডিঅ' কৰোঁ বুলি মই নাহোঁৱে ইয়াতে অহাৰ পিছতহে মানে এনেকুৱা হৈ যায় যে অঁ এইটো ভিডিঅ' কৰি দিওঁ আপোনালোকৰ চাই নিশ্চয় কিবা এটা কামত আহিব আপোনালোকেও জানিব কথাখিনি আজিৰ ভিডিঅ'টো ঠিক তেনেকুৱা ধৰণৰে আছিলে এতিয়া গৈ আছোঁ ঘৰলৈ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ আৰু মোৰ দৰে এনেকৈ কোনে কোনে পিছবেলা আহে মন্দিৰলৈ আৰতিত ভাগ লৈ পাইছে আৰতি চাই পাইছে কমেণ্ট কৰি জনাব বুলিও মই আশা ৰাখিলোঁ ঠিক আছে বাৰু তেতিয়াহ'লে মোৰ কোনোবা এটা অন্য ভিডিঅ'ত অতি সোনকালে আপোনালোকক লগ পাই আছোঁ জয় মা কামাখ্যা